কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ বৈঠকত চূড়ান্ত হ'ব তালিকা নিউজ 18ৰ হাতত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা কংগ্ৰেছে 11খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে আপ অজাপ আৰু চিপিআইএমক দিছে এখনকৈ আসন গুৱাহাটীত উপস্থিত নিৰ্বাচন আয়োগৰ দল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত আহিছে দলটো আজি ৰাজ্যৰ মুখ্য সচিব আৰু ডিজিপিৰে হ'ব বৈঠক কাইলৈ গুৱাহাটীত সকলো জিলা আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে এপিচিচিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া পুনৰ চিআইডিৰ সমন কাইলৈ দেৱব্ৰত শইকীয়া 7 মাৰ্চত ভূপেন বৰাক চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত দুয়োগৰাকী নেতালৈ সমন উন্নয়নৰ বতৰালৈ 6খন জিলাত ৰাজ্য চৰকাৰৰ বিকাশ যাত্ৰা বঙাইগাঁও বজালী যোৰহাট দৰং চিৰাং আৰু মৰিগাঁও প্ৰায় আঢ়ৈ হাজাৰ কোটি টকাৰ আঁচনি শুভাৰম্ভ আৰু শিলান্যাস বঙাইগাঁও প্ৰকল্পৰ শুভাৰম্ভ মুখ্যমন্ত্ৰী নৱম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ মজুৰি বৃদ্ধিৰ দাবীত 26 ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে সচলত প্ৰতিবাদ মন্ত্ৰী অজন্তা নেওগৰে হোৱা আলোচনা বিফল অংগনবাড়ী কৰ্মী সহায়িকাৰ